দৰ্শক শ্ৰোতা বন্ধুসকল, আৰণ্যক ক্ৰিয়েশ্যনৰ নিবেদন ভাৰত কি খোজলৈ মই হেমন্ত কুমাৰ ভৰালীয়ে আপোনাক স্বাগতম জনাইছোঁ। আজি আমি এনে কেইগৰাকীমান গৃহিণীৰ কথা ক'ম যি কেইগৰাকী মহিলাই একগোট হৈ কৰা কৰ্মৰ বাবে আচৰিত ফল লাভ কৰাৰ লগতে সমস্ত পৃথিৱীৰ বাবে এক অনন্য উদাহৰণ হৈ উঠিছে। 1959 চনৰ প্ৰথমৰ ফালে মুম্বাইত বসবাস কৰা কেইগৰাকীমান অল্পশিক্ষিত মহিলাই ঠিক কৰিলে যে দিনত ঘৰুৱা কৰ্ম নথকা অৱস্থাত তেওঁলোকে কিবাকিবি কৰি দুপইচা অৰ্জন কৰিব। লোহানা নিবাসত বাস কৰা এইসকল মহিলাই অৱশ্যে কি কৰি দুটকা ঘটিব সেয়া ঠিক কৰিব নোৱাৰিলে। যিহেতু এই গুজৰাটী মহিলাসকলৰ প্ৰতিগৰাকী একোজনী ভাল ৰান্ধনি আছিল, গতিকে ৰন্ধনৰ বিষয়টোকে চালি জাৰি চাই শেষত ঠিক কৰিলে যে ঘৰতে তেওঁলোকে পাপৰ তৈয়াৰ কৰিব। যশোৱন্তীবেন যমুনা দাস পাপট, পাৰ্বতীবেন ৰামদাস থোদানী, উজমবেন নাৰায়ণ দাস কুণ্ডলীয়া, বানুবেন তান্না, লাগুবেন অমৃতলাল গোকানী আৰু জয়াবেন ভিঠালানী, এই ছয়গৰাকী মহিলাই ছগনলাল কাৰামাডি পাৰেখৰ পৰা 80 টকা ধাৰে লৈ সেই বছৰৰে 15 মাৰ্চৰ দিনা প্ৰথমবাৰৰ বাবে 4 পেকেট পাপৰ তৈয়াৰ কৰিলে। লক্ষ্মী দাস ভাই নামৰ এজন লোকে তেওঁলোকক সহায়ৰ হাত আগবঢ়োৱাৰ লগতে ভুলেশ্বৰ নামৰ এজনৰ সহযোগত পাপৰ বিক্ৰী কৰাৰো দায়িত্ব লয়। এই কেইগৰাকী মহিলাৰ উৎসাহ দেখি তেওঁলোকক সহযোগ কৰিবলৈ গুজৰাটী ছোৱালী কেইগৰাকীমানো ওলাই আহে। তেওঁলোকে সমবায়ৰ ভিত্তিত কাম কৰা এই প্ৰতিষ্ঠানৰ নাম দিয়া হয় শ্ৰী মহিলা গৃহ উদ্যোগ লিজ্জত পাপৰ। প্ৰায় 3 মাহৰ ভিতৰতে এই সমবায়ত যোগ দিয়া মহিলাৰ সংখ্যা হ'লগৈ 25 গৰাকী। লাহে লাহে দেখা গ'ল যে প্ৰথম বছৰটোত এই উদ্যোগে 6,196 টকাৰ পাপৰ বিক্ৰী কৰিছে। অৱশ্যে সেই প্ৰথম বছৰটোত বাৰিষাৰ 4 মাহ আৰ্দ্ৰতা বৃদ্ধিৰ বাবে তেওঁলোকে ভাল পাপৰ তৈয়াৰ কৰিব পৰা নাছিল। 5 বছৰৰ পৰা তেওঁলোকে বিভিন্ন পন্থাৰে কোঠালি শুষ্ক কৰি ৰাখি বিৰতি নোহোৱাকৈ কৰ্ম কৰি যায় আৰু তেওঁলোকৰ ব্যৱসায়িক ক্ষেত্ৰত প্ৰসাৰতা লাভ কৰি গৈ থাকে। আৰু আজি লিজ্জত পাপৰ ব্ৰেণ্ডৰ এই পাপৰে বছৰি 650 কোটি টকাৰো অধিক ব্যৱসায় কৰে। কেৱল মহিলাই চলোৱা এই সমবায়ৰ কৰ্মচাৰীৰ সংখ্যা এতিয়া কিমান জানেনে? 44,000। গতিকে কৰ্মৰ কোনো সৰু বৰ নাই, মাথো আন্তৰিকতাৰে শৃংখলাবদ্ধভাৱে কাম কৰি গ'লে এই পৃথিৱীৰ সফলতাৰ দুৱাৰ নিজে খোল খায়। আজিলৈ ইমানেই। আকৌ নতুন নতুন তথ্য সমৃদ্ধ তথা উৎসাহমূলক ভিডিঅ' লৈ আপোনাৰ ওচৰত উপস্থিত হ'ম। আপোনালৈ অশেষ ধন্যবাদ।